নমস্কাৰ ভাইটি ভণ্টিসকল, তোমালোক সকলোকে অন্য এটা ক্লাছলৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ এই ক্লাছটোত আমি ডিছকাশ্যন কৰিম অষ্টম শ্ৰেণীৰ তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ যিটো শ্ৰী শ্ৰী শংকৰদেৱ নামৰ লেশ্যন, লেশ্যনটোৰ কমপ্লিট কুৱেশ্যন আনচাৰ সম্পৰ্কে। জাষ্ট কুৱেশ্যন আনচাৰকেইটা মই তোমালোকক নেদেখাওঁ, তোমালোকক এই কুৱেশ্যন আনচাৰবিলাক আমি কেনেকৈ লিখিব লাগিব, সেই প্ৰশ্নটোৰ দ্বাৰা আমাক কি বুজাব বিচাৰিছে, মানে এভৰিথিং, প্ৰত্যেকটো বস্তুৰ এক্সপ্লেনেশ্যন আজিৰ এইটো ভিডিঅ'ত তোমালোকে পাবা। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষৰলৈকে চাবা, আৰু যদি কিবা বুজি নোপোৱাকৈ থাকা তেনেহ'লে আমাক সুধিবা, আমি তোমালোকৰ প্ৰত্যেকটো ডাউট ক্লিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম, ঠিক আছে? অ'কে, ব'ল আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ। এক নম্বৰ প্ৰশ্ন হৈছে উত্তৰ দিয়া। উত্তৰ দিয়া মানে গম পাইছে, ইয়াত ছিংগল ছিংগল প্ৰশ্ন আছে, প্ৰশ্নবিলাকৰ আমি উত্তৰ কৰিব লাগিব। কবিয়ে ধ্যানমগ্ন যোগী, ইয়াত চোৱা উদ্ধকমাৰ ভিতৰত আছে ধ্যানমগ্ন যোগী বুলি কাৰ কথা কৈছে, নতুবা কাক কৈছে? কবিয়ে ধ্যানমগ্ন যোগী বুলি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথা কৈছে, ঠিক আছে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথা কি বুলি কয়, কবিয়ে ধ্যানমগ্ন যোগী বুলি কৈছে। কবিয়ে কিহেৰে ভূমি পবিত্ৰ কৰাৰ কথা কৈছে? কবিয়ে অৰ্থাৎ কবিয়ে ইয়াত কাৰ কথা কৈছে গম পাইছেনে? কবিয়ে ইয়াত কৈছে শংকৰদেৱৰ কথা, ঠিক আছে? এতিয়া শংকৰদেৱে কিহেৰে ভূমি পবিত্ৰ কৰাৰ কথা কৈছে, সেইটো কথাকে আমাক সুধিছে। মানে শংকৰদেৱে অসমীয়া সাহিত্য, সংস্কৃতি, সভ্যতা আদিৰ ক্ষেত্ৰত অতুলনীয় অৱদান আগবঢ়াই থৈ গৈছে। আমাৰ অসমীয়া সমাজলৈ, আমাৰ অসমীয়া সংস্কৃতিলৈ, আমাৰ সাহিত্যলৈ, আমাৰ যি অসমীয়া সভ্যতা, তাৰ ওপৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান অতি অতুলনীয়, ঠিক আছে? মানে খুবেই গুৰুত্বপূৰ্ণ। মানে শংকৰদেৱৰ সাহিত্য, সংস্কৃতি আদিৰ ক্ষেত্ৰত থকা অসাধাৰণ প্ৰতিভাই অসম ভূমিক পবিত্ৰ কৰিছে। শংকৰদেৱে আমাক যিবিলাক বস্তু দি থৈ গৈছে, শংকৰদেৱে আমাক কি দিছে? শংকৰদেৱে আমাক সাহিত্য দিছে, কীৰ্তন ঘোষা দিছে, ঠিক আছে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভ কীৰ্তন ঘোষা আৰু মহাপুৰুষ মাধৱদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভ কি বাৰু, নামঘোষা, এই দুটা তোমালোকে কিন্তু সদায় মনত ৰখাবা। শংকৰদেৱ বুলি কোৱাৰ লগে লগে আমি কীৰ্তনৰ কথা লিখিব লাগিব, কীৰ্তন, আৰু মাধৱদেৱ বুলি কোৱাৰ লগে লগে আমি লিখিব লাগিব নাম ঘোষা, ঠিক আছে? এইটো সদায় মনত ৰাখিবা, বহুতে ভুল কৰি দিয়ে, মানে সেইটো কাৰণে কৈ দিছোঁ। চ' মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই যিবিলাক সাহিত্য, এই যিবিলাক সংস্কৃতিৰ ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি অৱদান আমাৰ অসমীয়া সমাজলৈ, ঠিক আছে, সেই তাৰ ওপৰত ভিত্তি কৰিয়েই মানে কি বুলি কৈছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ ভূমিক, আমাৰ অসম ভূমিক পবিত্ৰ কৰাৰ কথা কৈছে বুলি কবিয়ে আমাক কৈছে। বুজি পালা? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি অৱদান মানে আমাৰ সমাজলৈ, সেই অৱদানৰ ওপৰত ভিত্তি কৰিয়েই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক কবিয়ে আমাৰ ভূমি পবিত্ৰ কৰাৰ কথা কৈছে, ঠিক আছে? ভূমি মানে কি বাৰু, মাটি। কি, চৰি, কবি কাননত কি বজোৱাৰ কথা কৈছে? কবি কাননত নিৰলে বীণা বজোৱাৰ কথা কৈছে, বীণা, ঠিক আছে? বীণা বজোৱাৰ কথা কৈছে। এইটো এইটো ভুল হ'ল, এইটো ঠিক আছে, এইটো মৰতত হ'ব লাগিছিলে। মৰতত কোনে কিহৰ বাতৰি আনি দিলে, এইটো টাইপিং স্পেলিং হ'ল, এইটো নিলিখিবা, এইটো মৰতত, ঠিক আছে? মৰতত কোনে কিহৰ বাতৰি আনি দিলে? মৰতত ধ্যানমগ্ন যোগীৰূপী শ্ৰীমন্ত শংকৰদেৱে সৰগৰ বাতৰি আনি দিলে, নতুবা স্বৰ্গৰ বাতৰি আনি দিলে, ঠিক আছে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ অসমীয়া সমাজৰ প্ৰতি, ঠিক আছে, যি অৱদান, নতুবা তেখেতৰ যি ধাৰণা, ভক্তিৰ ওপৰত তেখেতৰ যি ধাৰণা, সেই ধাৰণাৰ ওপৰত ভিত্তি কৰিয়ে কৰি পেলাই কবিয়ে শ্ৰীমন্ত শংকৰদেৱক এইবুলি কৈছে, মানে আমাৰ এখন মৰত, ঠিক আছে, এখন মৰত, ঠিক আছে, স্বৰ্গ মৰ্ত্য পাতাল নিশ্চয় শুনিছা, এই আমাৰ এই মৰ্ত্যত কি কৰিলে, ধ্যানমগ্ন যোগীৰূপী শ্ৰীমন্ত শংকৰদেৱে সৰগৰ বাতৰি, নতুবা স্বৰ্গৰ বাতৰি আনি দিলে, ঠিক আছে? আমাক মানে ধন্য কৰি থৈ গ'ল তেখেতে, সেইটো কথাকে আমাক বুজাব বিচাৰিছে, ঠিক আছে? কথাবিলাক যদি এনেকুৱা ধৰণে যদি বুজিব চেষ্টা কৰা ন, তেতিয়া তোমালোকে এইবিলাক কথা কাহানিও পাহৰি নোযোৱা। মই নিজে ষ্টাডি কৰোঁ, গম পোৱা নাই, এতিয়া মই তোমালোকক পঢ়াব লাগে নে, মই নিজে ষ্টাডি কৰোঁ, আৰু মই ক্লাছ এইটত মই যিখিনি কথা পঢ়ি আহিছিলোঁ মোৰ আজিও মনত আছে, কিয়নো মই জাষ্ট প্ৰশ্নোত্তৰখিনি আমি মনত ৰখা নাছিলোঁ, মই কথাখিনি গভীৰতালৈ বুজি লৈছিলোঁ। ঠিক তোমালোকেও যদি তেনেকুৱা কৰা, মই মোৰ উদাহৰণটো এইটো কাৰণে দিছোঁ, যদি মই যিহেতু পাৰিছোঁ তেনেকুৱা কৰি পিনে, গতিকে তোমালোকেও যদি তেনেকৈ কৰা, তোমালোকেৰো এটা ইউনো এটা ভাল জীৱন যাপন উপভোগ কৰিবলৈ সক্ষম হ'বা। চ' সেইটোকে ক'ব বিচাৰিছিলোঁ জাষ্ট। কবিতাটোত অসমৰ ঘৰে ঘৰে কি বাজি উঠাৰ কথা কোৱা হৈছে? এইটো যিটো শ্ৰীমন্ত শংকৰদেৱৰ কবিতা, সেই কবিতাটোত অসমৰ প্ৰত্যেক ঘৰৰ মানুহৰ ঘৰত কি বাজি উঠাৰ কথা কোৱা হৈছে? কবিয়ে ভক্তি ধৰ্মৰ যি অমিয়া সুৰ স্বৰ্গৰ পৰা মৰ্ত্যলৈ বোৱাই আনিছিল,
সেই সুৰ আজিও অসমৰ ঘৰে ঘৰে বাজি উঠাৰ কথা কবিতাটোত কোৱা হৈছে। একদম উজু উজু, একদম চিম্পুল প্ৰশ্ন হয় এইবিলাক। ঠিক আছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি অৱদান, তেখেতৰ যি বৰগীত, তেখেতৰ যি কীৰ্তন, তোমালোকে মন কৰিবাচোন আমাৰ অসমীয়া সমাজত কি হয়, মানুহজন ঢুকালে নতুবা কাৰোবাৰ ঘৰত কিবা এটা সকাম পাতিলে শ্ৰীমন্ত শংকৰদেৱৰ কেতিয়াবা কীৰ্তন পাঠ কৰা হয়, শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে কোৱা হয়। আৰু শংকৰী সংঘৰ মানুহবিলাকৰতো এটা নিৰ্দিষ্ট তেওঁলোকৰ এটা এটা নিৰ্দিষ্ট তেওঁলোকৰ ধাৰণাই আছে। ঠিক আছে, সেই যি তেখেতৰ যি অৱদান, সেই অৱদান নতুবা তেখেতৰ যি সৃষ্টি, সেই সৃষ্টি বৰ্তমান আজিও এই মুহূৰ্ততো আমাৰ অসমৰ প্ৰত্যেকঘৰ মানুহৰ ঘৰে ঘৰে বাজি আছে। ঠিক আছে, চ' সেই কথাটোকে আমাক ইয়াত কৈছে। ইউ গেটিং মাই পইণ্ট? বুজি পাইছানে বাৰু কথাবিলাক? যদি বুজি পাইছা কমেণ্টটোত কমেণ্ট এটা কৰি দিবা, নতুবা মোৰ হোৱাটছএপ নাম্বাৰটো তোমালোকৰ ওচৰত আছে নিশ্চয়, হোৱাটছএপত মেছেজ এটা কৰি দিবা। ঠিক আছে, কবিতাটোৰ মূল কথাখিনি গদ্যত লিখা, মানে একচুৱেলি কবিতাটোত কি বুজাব বিচাৰিছে, নতুবা কবিতাটোৰ সাৰাংশটো কি, সেই সাৰাংশটো আমি গদ্য ৰূপত লিখিব লাগিব। আণ্ডাৰষ্টেণ্ড? অল ৰাইট, লেটছ জাম্প টু দ্য আনচাৰ। ৱেইট, অসমৰ জাতীয় জীৱনক সাহিত্য, সভ্যতা, সংস্কৃতি আদিৰ যোগেদি এক গৌৰৱময় স্তৰত উপনীত কৰোৱাত শ্ৰীমন্ত শংকৰদেৱৰ অৱদান অতুলনীয়। অসমৰ, আমাৰ অসমীয়া যি জাতীয় জীৱন, অসমৰ যি অসম আমাৰ অসমীয়া যি সাহিত্য, সভ্যতা, কৃষ্টি, সংস্কৃতি, এইবিলাকক গৌৰৱময় স্তৰত উপনীত কৰোৱাৰ ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান অতুলনীয়। তোমালোকে যিধৰণে তুলসীদাসৰ কথা পঢ়ি আহিছা ক্লাছ ছিক্সত, এটা হিন্দীৰ কবিতা আছে, ঠিক আছে, চ' মানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জানানে এজন মানে অকল ভাৰতবৰ্ষ বুলিয়ে নহয়, সমগ্ৰ পৃথিৱীৰ ভিতৰতে এজন মানে নাম জ্বলা এজন কবি। ঠিক আছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক যে অকল অসমতেই চিনি পায় মানে এনেকৈ নাভাবিবা তোমালোকে। যিধৰণে শ্বেক্সপিয়াৰৰ কথা আমি জানো, তোমালোকেও লাহে লাহে গম পাবা শ্বেক্সপিয়াৰৰ কথা, ঠিক তেনেকুৱা ধৰণে মানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এজন বিশ্ববিখ্যাত কবি হয়। তেখেতৰ যি সৃষ্টি, সেই সৃষ্টি ইংৰাজী ভাষালৈ অনুবাদ কৰি পিনে ইংলেণ্ড, আমেৰিকা, ৰাছিয়া, স্পেইন, ঠিক আছে, এইবিলাকতো মানুহে ষ্টাডি কৰে। ঠিক আছে, সেইটো কাৰণে কৈছে যে কি, আমাৰ যি সভ্যতা, আমাৰ যি সাহিত্য, আমাৰ যি সংস্কৃতি, এইবিলাকক মানে গৌৰৱময় কৰি তোলাৰ ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান অতুলনীয়। ঠিক আছে, যাক নেকি তুলনা কৰিব নোৱাৰি। খ্ৰীষ্টপূৰ্ব চতুৰ্দশ পঞ্চদশ শতিকাত ধৰ্মৰ নামত বিপৰ্যস্ত হোৱা অসমীয়া সমাজক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ভক্তি ধৰ্মৰ দ্বাৰা একতাৰ দোলেৰে বান্ধিছিল। এই চতুৰ্দশ নতুবা চতুৰ্দশ মানে 1449 চন নতুবা 1500 চন, ঠিক আছে, এই সময়ছোৱাত কি হৈছিলে গম পোৱানে, আমাৰ অসমীয়া সমাজত কি হৈছিলে, ধৰ্ম নামত মানে সেই সময়ত ভক্তি আন্দোলন হৈ আছিলে, ধৰ্মৰ সংস্কাৰ কৰা গৈছিলে। ঠিক আছে, মানে তোমালোকে পলিটিকেল চায়েন্স ষ্টাডি যদি ডাঙৰে কৰা, এতিয়া মই নিজে যিহেতু এজন পলিটিকেল চায়েন্সৰ ষ্টুডেণ্ট, মই এইবিলাক কথা ভালধৰণে বুজি পাওঁ যে কি হয় চোৱা, সেই সময়ত কি হৈছিলে, ধৰ্মৰ নামত, ইউনো ধৰ্মৰ নামত মানে মানুহক অশান্তি কৰা গৈছিলে, হাৰাশাস্তি কৰা গৈছিলে। ঠিক আছে, আৰু ধৰ্মৰ যিডাল দোলা, ঠিক আছে, ধৰ্ম যিডাল ধৰ্মৰ যি ধাৰা, সেই ধাৰাটো এনেকৈ তললৈ এনেকৈ নামি আহিছিলে এইপিনে, ঠিক আছে, অহংকাৰ নতুবা এইবিলাক বেয়া কৰ্মৰ ফালে, কিন্তু মহাপুৰুষ শংকৰদেৱে আকৌ এনেকৈ ওপৰলৈ তুলি নিছিলে, সেইটো কথাকে জাষ্ট কৈছে। ঠিক আছে, অসমীয়া সমাজক ধৰ্ম, জ্ঞান, ভাষা আদিৰে নতুনকৈ জীৱন দান কৰিছিল তেখেতে। তেখেতে জাতীয় জীৱনৰ সকলো দিশতে সংস্কাৰমূলক দৃষ্টিভংগী গ্ৰহণ কৰি এক পৰিশীলিত জীৱনবোধ জগাই তুলিবলৈ নিৰন্তৰ প্ৰয়াস কৰিছিল। আমাৰ জাতীয় সংস্কৃতিৰ ৰীতি নীতি, চিন্তা ভাৱনা, আচাৰ ব্যৱহাৰ সকলোতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰভাৱ বিস্তাৰ কৰিছিল। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে চোৱা, আমাৰ অসমীয়া মানুহৰ যি চিন্তা ভাৱনা, আমাৰ অসমীয়া মানুহৰ যি ৰীতি নীতি, আমাৰ যি আচাৰ ব্যৱহাৰ, আমাৰ যি সংস্কৃতি, ইয়াৰ ওপৰতো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি ধাৰণা, সেই ধাৰণাই প্ৰভাৱ বিস্তাৰ কৰিছিল। বেদ, উপনিষদৰ সাৰভাগ গ্ৰহণ কৰি বিভিন্ন ধৰণৰ গ্ৰন্থৰে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছিল। তেখেতে যি সৃষ্টি কৰিছিল, তেখেতৰ যি ধৰ্মমূলক গ্ৰন্থ, নতুবা তেখেতৰ যি কীৰ্তন, নতুবা তেখেতৰ যি বৰগীত, ঠিক আছে, সেইবিলাকৰ মূল সাৰাংশটো তেখেতে বেদ উপনিষদৰ পৰা লৈছিল। উপনিষদ মানে বুজি পাইছা, বেদ মানে নিশ্চয় বুজি পাইছা, ভাগৱত, ৰামায়ণ, মহাভাৰত, এইবিলাকৰ পৰা মানে তেখেতে এই তেখেতৰ যি সৃষ্টি, তেখেতৰ যি বৰগীত, তেখেতৰ যি ধৰ্মৰ ওপৰত লিখা, ধৰ্ম মানে কি আৰু, তেখেতে আমাক, আমাৰ অসমীয়া সমাজখনক জাষ্ট একগোট কৰি বান্ধি ৰখাব বিচাৰিছিলে, চৰি, চ' কথাটো তেনেকুৱা ধৰণৰ হয়। ধৰিব পাৰিছা পইণ্টটো? অ'কে, যদি ধৰিব পাৰিছা ন, এটা লাইক কৰি দিবা। ভাতি ভাতিসকল, 3 নম্বৰ প্ৰশ্নটো মন কৰা, 3 নম্বৰ প্ৰশ্নটোত আমাক কৈছে যে কি, তলৰ আস্তনা শব্দবোৰৰ অৰ্থ সোঁফালৰ
বন্ধনীৰ ভিতৰত দিয়া আছে আৰু সেইবোৰৰ শুদ্ধ অৰ্থ বাছি উলিয়াই লিখা। এতিয়া চোৱা, কোনটোৰ অতীতৰ ধ্যানমগ্ন যোগী তুমি? ইয়াত তন্ময়, বিস্ময় আৰু মহান এইকেইটাৰ ভিতৰত মানে এই শব্দটোৱে কোনটো বুজাইছে, মানে ঠিক আছে, এই বাক্যটোৱে কোনটো বুজাইছে? চ' ইয়াত মহান যোগী, চৰি, ধ্যানমগ্ন যোগী, ইয়াত আমি শব্দত বহাব লাগিব মহান, ঠিক আছে, তন্ময় বিস্ময় এইকেইটা নহয়, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মহানটো, ঠিক আছে। চ' এনেকুৱা ধৰণে বহাব লাগিব। এইকেইটা তোমালোকে ইয়াত চাবা, এইধৰণে দিয়া আছে, বৰ বেছি টান নহয়। মেইন যিখিনি ইম্পৰ্টেণ্ট প্ৰশ্ন, সেইখিনিহে মই তোমালোক দেখাব বিচাৰিছোঁ। বাক্য ৰচনা কেইটাও মন কৰা, পবিত্ৰ কৰ্মবীৰ সদাচাৰ, ৰীতি নীতি মনত আৰু মধুৰ। আৰু বাক্য ৰচনা বস্তুটো এনেকুৱা, জানানে, তোমালোকৰ নিজৰ ক্ৰিয়েটিভিটিৰ ওপৰত ডিপেণ্ড কৰে তোমালোকে কেনেকুৱা ধৰণে বাক্যটোক সাজিব বিচাৰিছা, ঠিক আছে। যিধৰণে ইয়াত যদি উদাহৰণ হিচাপে তোমালোকে চাবলৈ যোৱা, তেনেহ'লে ইয়াত মন কৰাচোন পবিত্ৰ। এতিয়া পবিত্ৰ বুলি কোৱাৰ লগে লগে আমি এনেকৈ লিখিব পাৰোঁ যে কি, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ভক্তি ধৰ্মৰ ধাৰা বোৱাই অসম দেশক পবিত্ৰ, ঠিক আছে, ইয়াত পবিত্ৰ হৈছে, পবিত্ৰ কৰিছিল, এনেকুৱা ধৰণেও লিখিব পাৰা। নতুবা বেলেগ ধৰণে তোমালোকে যদি কিবা কৰোঁ বুলি ভাবিছা, যে পবিত্ৰ শব্দটো লগাই যদি বাক্য ৰচনা কৰিব আমাক কয়, তেনেহ'লে আমি কি লিখিব পাৰিম বাৰু? আমি লিখিব পাৰিম যে কি, গংগাৰ জলক পবিত্ৰ বুলি কোৱা হয়, ঠিক আছে, গংগাৰ যি পানী নহয়, গংগাৰ পানীক মানে পবিত্ৰ বুলি কয়, মানে এনেকুৱা ধৰণে তোমালোকে লিখিব পাৰা। চ' একচুৱেলি এইটো তোমালোকৰ ওপৰত ভিত্তি কৰে যে তোমালোকে কেনেকৈ বাক্যটোৰ এটা আকাৰ দিবা, ঠিক আছে। গতিকে আই ডোণ্ট থিংক কি এইখিনিত তোমালোকৰ কিবা এটা প্ৰব্লেম হ'ব, অ'কে। চ' কৰ্মবীৰত লিখিব পাৰা, স্বদেশৰ বাবে আগবঢ়োৱা অতুলনীয় অৱদানৰ বাবে নবীন চন্দ্ৰ বৰদলৈক কৰ্মবীৰ বুলি কাক কোৱা হয়? কৰ্মবীৰ বুলি কোৱা হয় নবীন চন্দ্ৰ বৰদলৈ, এইটো সদায় মনত ৰাখিবা, ঠিক আছে। সেই নবীন চন্দ্ৰ বৰদলৈ কি কৈছিলে, কৰ্মবীৰ উপাধিৰে প্ৰভূষিত কৰা হৈছিল, নতুবা উপাধি প্ৰদান কৰা হৈছিল। কৰ্মবীৰ বুলি কোৱাৰ লগে লগে নবীন চন্দ্ৰ বৰদলৈদেৱৰ কথা বুজোঁ, আৰু কৰ্মবীৰৰ ঠাইত তোমালোকে এইটো কথাকে লিখিবা। সদায় চাউল লিখিব পাৰা, সদাচাৰী ব্যক্তিক জ্ঞানীজনে আদৰ কৰে, সদাচাৰী ব্যক্তিক জ্ঞানীজনে আদৰ কৰে। ৰীতি নীতি, আমি সমাজত বিভিন্ন ধৰণৰ ৰীতি নীতি মানি চলিব লাগে। মৰত, শংকৰদেৱে সৰগৰ পৰা মৰতলৈ প্ৰেমৰ মন্দাকিনী ধাৰা নামাই আনিছিল। মধুৰ, বীণাৰ মধুৰ ঝংকাৰে মন প্ৰাণ বলিয়া কৰে। তো এনেকুৱা ধৰণে লিখিব পাৰা তোমালোকে, বনাব পাৰা, নহয় জানো? তাৰপিছত কবিতাটোৰ পৰা শব্দ আনি খালী ঠাই পূৰ কৰা, এইটো তোমালোকে জাষ্ট কবিতাটো পঢ়িলে পাৰিবা, বৰ বেছি টাফ নহয়, সেইকাৰণে এইটো তোমালোকক ইয়াত দেখুওৱা নাই, জাষ্ট কবিতাটো পঢ়িব লাগে আৰু মাজত যিখিনি গেপ গেপ আছে তাত ভৰাই দিব লাগে কথাকেইটা। বাকী তোমালোকৰ কথাটো হৈছে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা, এইটো বহুত ইম্পৰ্টেণ্ট হয়, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰাটো, যে নিৰলে বজাই বিনা কোন কবি কাননত স্বৰ্গৰ বাতৰি আনি দিলা দেৱমৰতত। চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইউ, এইটো প্ৰসংগ সংগতি লগাই দৰ্শোৱাটো, ঠিক আছে। ইয়াৰ উত্তৰটো মন কৰা, উত্তৰটোত আমি ষ্টাৰ্টিংটো হওঁ, আমি যিধৰণে লিখোঁ যে কি, আগত আমি যিবিলাক ষ্ট্ৰাকচাৰ ইউজ কৰোঁ যে উক্ত কবিতা পাতি আমাৰ পাঠ্যপুথিত উল্লেখিত আমুক নামৰ আমুক লিখকৰ আমুক নামৰ পাঠটোৰ পৰা তুলি অনা হৈছে। চ' এইডোখৰ ইয়াত যিধৰণে আছে সেইধৰণে লিখিবা, নতুবা তোমালোকে যিটো ফৰ্মেট ইউজ কৰি আহিছা অলৰেডি, সেই ফৰ্মেটটোকে তোমালোকে ইয়াতো ব্যৱহাৰ কৰিব পাৰা, সেইটো মানে ইয়াতো ইউজ কৰিব তোমালোকে পাৰা, অল ৰাইট, অ'কে। বিৰচিত শ্ৰী শ্ৰী শংকৰদেৱ কবিয়ে, শ্ৰী শ্ৰী শংকৰদেৱ যিটো কবিতা, সেই কবিতাটোত কবিয়ে শ্ৰীমন্ত শংকৰদেৱক কোনোবা দূৰ অতীতৰ পৰা অহা মহান যোগী বুলি কৈছে, যিয়ে নিজৰ পবিত্ৰ জ্যোতিৰ সহায়ত, জ্যোতি মানে পোহৰ হা, পবিত্ৰ জ্যোতিৰ পোহৰ মানে ইয়াত জ্ঞানৰ কথা কোৱা হৈছে, পোহৰ সহায়ত এই অসমভূমি পবিত্ৰ কৰি তুলিছে। এই মহান যোগীজনে যেন কোনোবা কবি কাননত নিৰলে বিনা বজাই স্বৰ্গৰ বাতৰি মৰ্ত্যত বিলাই ফুৰিছে। শ্ৰীমন্ত শংকৰদেৱৰ সময়ছোৱাত অসম দেশখন নানা ধৰণৰ অনাচাৰ বিভীচাৰীৰে ভৰি পৰিছিল, আনকি ধৰ্মৰ নামত নৰবলি পৰ্যন্ত হৈছিল। অসমৰ এই বিভ্ৰান্ত তথা বিশৃংখল সমাজ জীৱনক সনাতন ধৰ্মৰ সহায়ত মহাপুৰুষজনাই উদ্ভাসিত কৰি তুলিছিল। অসমৰ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো লোকে এই ধৰ্মৰ সহায়ত একতাৰ দোলেৰে বান্ধ খাই পৰিল। চ' ইয়াত বেছিকেলি তোমালোকক কি বুজাইছে চোৱা, মানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক কবিয়ে বুলি কি বুলি কৈছে, কবিয়ে এজন মহামানৱ বুলি কৈছে, ঠিক আছে, মহামানৱ, ঠিক আছে, যাৰ নেকি আমাৰ সমাজৰ প্ৰতি, আমাৰ অসমীয়া সমাজৰ প্ৰতি অৱদান অতুলনীয়, ধৰিব পাৰিছা? আৰু তেখেতে কি কৰিছে, তেখেতে কৈছে যে কি, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ যি অসমীয়াৰ যি আগৰ অসমীয়া অসমৰ যি বিশৃংখলিত সমাজ, সেই সমাজ ব্যৱস্থাক তেখেতে মানে শৃংখলা, চৰি, কি বুলি কয় এইটো অসমীয়াত,
আমাৰ মানে অসমৰ আগৰ যি বিশৃংখল সমাজ ব্যৱস্থা, সেই সমাজ ব্যৱস্থাক মানে সংশোধন কৰাত, ঠিক আছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান মানে অতুলনীয়। বেছিকেলি মানে এইটো কথাকে ইয়াত কৈছে, ঠিক আছে। আৰু তেখেতে মানে কি কৰিছিলে, আগতে কি হৈছে জানানে, আগতে মানে ধৰ্মৰ নামত নৰবলি, নৰবলি মানে কি জানানে, নৰবলি মানে হৈছে মানুহকে মানুহকে বলি দি দিয়ে মানে ভগৱানৰ নামত। এতিয়াও বহুতে বলি বলি সেইটো ইউ ন বলি কৰে, বলি দি পিনে পূজা অৰ্চনা কৰে। আগতে মানে মানুহকো বলি দি দিয়া গৈছিল। এনেকুৱা ধৰণৰ যিবিলাক অসামাজিক কাৰ্যকলাপ, এই কাৰ্যকলাপবিলাক আমাৰ সমাজৰ পৰা নাইকিয়া কৰাৰ ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান মানে অতুলনীয়। আচলতে ইয়াত এইটো কথাকে আমাক বুজাইছে। তোমাৰ জীৱনীদেৱ লিখে এনে সাধ্যকাৰ গোটেই অসমভূমি বিস্তৃত জীৱনী যাৰ। ছ' ইয়াতো একেটা কথাকে কৈছে যে কি, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আমাৰ অসমীয়া সমাজৰ প্ৰতি তেখেতৰ যি অৱদান, তেখেতৰ ধৰ্মৰ প্ৰতি, শিক্ষাৰ প্ৰতি, সাহিত্যৰ প্ৰতি, সংস্কৃতিৰ প্ৰতি তেখেতৰ যি অৱদান, সেই অৱদান অতুলনীয়, ঠিক আছে। তাক মানে গোটেই মানে তেখেতৰ সেই অৱদান সমগ্ৰ অসম তথা সমগ্ৰ ভাৰতবৰ্ষ জুৰি বিয়পি আছে মানে, ঠিক আছে। সেইটো কথাকে মানে কবিতাখাইত আমাক কৈছে, ঠিক আছে। আৰু তেখেতে কি কৰিছিলে গম পোৱা নে, তেখেতে আমাক তেখেতে আমাক আমাৰ অসমীয়া সমাজখনক, ঠিক আছে, সমাজখনত বসবাস কৰা প্ৰত্যেকজন মানুহকে একগোট কৰি বান্ধি ৰখোৱাৰ ক্ষেত্ৰত তেখেতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল, ধৰিব পাৰিছে। আৰু আমাৰ যি ৰীতি নীতি, ঠিক আছে, আমাৰ যি কৃষ্টি সংস্কৃতি, আমাৰ যি সৃজন মনন, আমাৰ যি চিন্তা ভাৱনা, এইবিলাককো এইবিলাক দিশতো মানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান অনস্বীকাৰ্য, ঠিক আছে। অনস্বীকাৰ্য মানে কি, মানে এই শব্দবিলাকৰ দ্বাৰা মানে অপৰিসীম, তেখেতে কিমান দিছে মানে, ইমানেই দিছে মানে যাৰ কোনো সীমা নাই, সেই বস্তুটো বুজাবৰ কাৰণে অনস্বীকাৰ্য নতুবা অতুলনীয় এনেকুৱা শব্দবিলাক ব্যৱহাৰ কৰা হয়, ঠিক আছে। গতিকে এইবিলাক কথাই লিখিবা, মই তোমালোকক আগত যিটো তোমালোকক মই লেচনটোৰ যিটো চামাৰে যিটো সাৰাংশ কৈছিলোঁ, সেই সাৰাংশখিনি যদি তোমালোকে একবাৰ বুজি পাই যোৱা, তেতিয়া এই কথাবিলাকো অট'মেটিকলি বুজি পাবা, এক্সট্ৰা কোনো ধৰণৰ তোমালোকক আৰু বুজনিৰ প্ৰয়োজনেই নাই, ঠিক আছে। তাৰপিছত ভাষা অধ্যয়নকেইটা চাবা তোমালোকে, শেষত ধ্বনি শব্দ ধ্বনি মিল পিছফালে মানে শেষত ধ্বনি মিল থকা শব্দ আমাক লিখিব কৈছে। আৰু যিধৰণে আমি যদি চাবলৈ যাওঁ, যিধৰণে তুমি হ'লে ভূমি, ধাৰা পাৰা, সাজে বাজে, সুৰে ঘৰে, জ্ঞান দান, সদাচাৰ ব্যৱহাৰ, এইবিলাক মানে পিছৰ যিটো ধ্বনি সদা সদাচাৰ ব্যৱহাৰ, এই ইয়াত ধ্বনিটো মিল আছে, ঠিক আছে, ৰ ধ্বনিটো মিল আছে, ঠিক আছে। ধাৰা, এইটো ধাৰা হৈছে, ঠিক আছে, পাৰা পিছৰ শেষৰ ধ্বনিটো মিল আছে, ঠিক আছে, চিমিলাৰ হয় মানে, সেইটো কাৰণে এনেকুৱা ধৰণৰ শব্দবিলাক আমি কি বুলি কয় এনেকুৱা ধৰণৰ শব্দবিলাক মানে আমি লিখিব লাগিব। ইয়াত মানে পাঠটোৰ ভিতৰত যিবিলাক আছে সেইবিলাক লিখিবা, বেলেগ বহুত বেলেগৰ পৰা আনি মানে ভৰাই নিদিবা। তুমি হ'লে ভূমি, তাৰপৰা বেলেগ কিবাকিবিখন ভৰাই নিদিবা, তোমালোকে কিতাপত যি আছে সেইখিনিকে ভৰাবা। ইয়াত প্ৰশ্নটোত কৈয়ে দিছে যে কি, পাঠৰ পৰা কবিতাটোৰ পৰা তাৰমানে আমাক কবিতাটো পঢ়ি পিনে কৰিব কৈছে। চমুকৈ লিখা, স্বৰ্গৰ বাতৰি আনি দিলা দেৱমৰতত, ইয়াত উল্লেখ কৰা স্বৰ্গৰ বাতৰি কি? একচুৱেলি ইয়াত উল্লেখ কৰা স্বৰ্গৰ বাতৰি বুলি কোৱাৰ লগে লগে একশৰণ বৈষ্ণৱ ধৰ্মৰ কথা বুজোৱা হৈছে। একশৰণ বৈষ্ণৱ ধৰ্ম মানে কি, একেজন ঈশ্বৰক শৰণ কৰা, মানে আই মিন একেজন ঈশ্বৰকে পূজা কৰা, ঠিক আছে, সেয়াই হৈছে একশৰণ বৈষ্ণৱ ধৰ্ম। শংকৰদেৱে বিভিন্ন ধৰণে বিভ্ৰান্ত থকা বিশৃংখল হৈ থকা অসমীয়া সমাজখনক একশৰণ নাম ধৰ্মৰ দ্বাৰা একতাৰ দোলেৰে বান্ধি পেলাইছিল। তোমালোকে শংকৰদেৱ আৰু মাধৱদেৱৰ যিটো মিলন, সেই মিলনটোৰ কথা পঢ়িছা, তাক কোৱা হয় মণিকাঞ্চন সংযোগ। সেই মণিকাঞ্চন সংযোগ যেতিয়া সংঘটিত হৈছিলে, তেতিয়া শ্ৰীমন্ত শংকৰদেৱে এষাৰ কথা কৈছিলে, ঠিক আছে, যে য়থা তৰমল নিচেচন্নেন তুস্পৃত ভজ পখাখা, চৰি মোৰ সংস্কৃতৰ শ্লোকটো হয়তো ভুলো হ'ব পাৰে, ঠিক আছে। তাৰমানে মই যিটো শ্লোক ক'লোঁ, সেই শ্লোকটোৰ অৰ্থটোৱে হৈছে যে কি, যিধৰণে এজোপা গছৰ গুৰিত, ঠিক আছে, এজোপা গছ, ঠিক আছে, এজোপা গছ, আৰু এই গছজোপা এই গুৰিত যদি পানী দিয়া হয়, গছজোপাৰ ডাল পাত, গছজোপাৰ ঠাল ঠেঙুলি গা গছ সকলোৱে পাব, ঠিক আছে। ঠিক সেইধৰণে ভগৱান শ্ৰীকৃষ্ণক যদি আমি পূজা কৰোঁ, ভগৱান যদি আমি শ্ৰীকৃষ্ণক পূজা কৰোঁ, তেতিয়া আমি আমাৰ হিন্দু সমাজৰ যি 33 কোটি দেৱতাৰ কথা কোৱা হৈছে, সেই 33 কোটি দেৱতাক মানে আমি পূজা কৰিব নালাগে মানে, ঠিক আছে, আমি এজন ভগৱানক পূজা কৰিলেই হ'ব মানে, সেই কথাটো মানে কৈছে ইয়াত, ঠিক আছে। আৰু আগতে যিহেতু বহুত মানুহে বহুত বেলেগ বেলেগ ধৰ্মৰ বিভিন্ন ধৰণৰ ধৰ্ম পালন কৰিছিলে, গতিকে সমাজখনত মানে এটা বিশৃংখলতাৰ চিটুৱেশ্যন আছিলে, গম পোৱা নাই বাৰু, সমাজখন বৰ বেয়া হৈ আছিলে মানে। কিন্তু শংকৰদেৱ অহাৰ পিছত ন আমাৰ সমাজখন হেৰি হ'বলৈ আৰম্ভ হ'ল আৰু, কি বুলি কয়, শংকৰদেৱে যি এখন বৈষ্ণৱ ধৰ্ম
প্ৰণয়ন কৰিলে, সেই বৈষ্ণৱ ধৰ্ম প্ৰণয়ন কৰাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ সমাজখন অকণমান ভাল দিশৰ ফালে গতি কৰিলে। তাৰ পিছৰ প্ৰশ্ন, কবিয়ে উল্লেখ কৰা মতে চৰি এইটো শংকৰদেৱ হৈছিল, ভুল হ'ল, শংকৰদেৱে অসমক কি দান দিলে আৰু কিহক নতুন হাতেৰে সজালে? অলৰেডি তোমালোকক মই কৈছোঁৱেই যে আমাৰ অসমীয়া যিখন বিশৃংখলিত হৈ থকা সমাজ, সেই সমাজখনক তেখেতে ন ৰূপেৰে সজাই তুলিছিল। কিমান একেখিনি কথাকে ক'ম, বুজি পাইছাই? আৰু তেখেতে আমাৰ সমাজৰ পৰা কুসংস্কাৰক আঁতৰ কৰিছিল, আমাৰ সমাজত থকা মানুহক জ্ঞান, ধৰ্ম, ভাষা এইবিলাকৰ জ্ঞান দিছিল, এইবিলাকৰ দ্বাৰা পৰিচিত কৰাই দিব বিচাৰিছিল, ঠিক আছে? তাৰপৰা আমাৰ আমাৰ অসমীয়া সমাজলৈ তথা আমাৰ সমগ্ৰ ভাৰতবৰ্ষলৈকে তেখেতে বিভিন্ন ধৰণৰ সৃষ্টি আগবঢ়াই থৈ গৈছে, যিবিলাকৰ দ্বাৰা নেকি আজি আমি হেৰি কৰোঁ, কি বুলি কয়, আমি নিজকে গৌৰৱ অনুভৱ কৰোঁ। তোমালোকে গুগল কৰি চাবা, তোমালোকে গুগল কৰিলেও মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে ন পাই যাবা, বুজিলা? অ'কে, বাকী ইয়াত আৰু দুটা দিয়া আছে, এইকেইটা একেখিনি মিনিঙে বুজায়, আই ডোণ্ট থিংক এইকেইটা পৰীক্ষাত আহিব, ঠিক আছে? আজিৰ ক্লাছটো ইমানেই আছিলে, মই ভাবোঁ তোমালোকে ক্লাছটোৰ পৰা কিবা এটা উপকৃত হ'লা, কিবা এটা বুজি পালা, যদি বুজি পালা ধন্যবাদ জনাবা আৰু মোক, ঠিক আছে? থেংক ইউ ছ' মাছ, বাকী ভিডিঅ'বিলাকো ভাল ধৰণে চাবা, ক্লাছবিলাক ভাল ধৰণে কৰিবা আৰু পৰীক্ষাত ভাল ধৰণে নম্বৰ আনিবলৈ চেষ্টা কৰিবা, ঠিক আছে? বাই বাই।